हेलो गाइस आपनलोग सकलके मोर यूट्यूब चेनेल माइन हंटर अविनाश किशोरले स्वागतम जनाइछो बंधु अकल आजि आपनलोगर लगत मय कथा पातिम एटा फ्रिक्वेन्सीर बिषये बर्तमान मय 528 हर्ट्ज फ्रिक्वेन्सीर ऊपरत मेडिटेशन करि आसु जितुर जरियते मानुहर डीएनए रिपेयर करिब पारे हय बंधु अकल आपनलोगे हयतो थामनिलखन पहि गमे पाइसे गति के मैं व्यक्तिगत भावे अपना कैसो हेडफोन लगाई जाते म्यूजिक तो अपना नुशुने सचाको यार परिणाम बहुत भयानक हम पारे यार फ्रिक्वेन्सी तो फलत जो अपनी हेडफोन लगाए अपनी म्यूजिक तो शुनबले चेस्टा करे आपनार काने दी ब्लाड उलवार सम्भावना थाके এই মিউজিকটো শুনিবৰ কাৰণে 528 হার্টজে হওক বা ইয়াতকৈ ওপৰৰ যিখিনি ফ্ৰিকুৱেন্সি হওক এইবিলাকৰ কাৰণে মেডিটেশ্যনটো খুবেই প্ৰয়োজন গোটেই মাইণ্ডটো কণ্ট্ৰল কৰাৰ পাছত এই মিউজিকটো কণ্ট্ৰল কৰিবৰ কাৰণে আপোনাৰ শৰীৰত যিমানসমূহ বিট আছে পালছ বিট হওক হার্ট বিট হওক এই বিটসমূহ এই মিউজিকটোৰ লগত এড হৈ গৈ থাকে যাৰ ফলত এটা ভয়ংকৰ ধ্বনিৰ সৃষ্টি হয় আপোনাৰ নিজৰ শৰীৰটোৰ ভিতৰত যিসকলে म्यूजिकर लगत रिलेटेड व्यक्ति तेखेतसकले हयतो एई हार्टसटोर बिषये एई फ्रिक्वेन्सीर बिषये आपनलके भालदरे जाने गतिके मय अनुरोध करिछु जाते आपनलके कोनेउ एतु हेडफोन लगाय शुनिबोलै चेष्टा नकरे इनभार्सन अवशब्द जि अवशब्दत 0र पुरा 20 हार्टसर भितरत धरा जाय आरो एई अवशब्द बिलाक सर्वसाधारण मानुहर कानत नपरे जदिउ পৃথিৱীত এনে কিছুমান জীৱ জন্তু আছে যিবিলাকে অবশব্দসমূহৰ ধ্বনিবিলাক তেওঁলোকে শুনিব পাৰে বা সেইখিনি আয়ত্ত কৰিব পাৰে তাৰ ভিতৰত ধৰি লওক আপোনাৰ গঁড় হাতী জিৰাফ ঘৰিয়াল তিমি মাছ আদিৰ দৰে জন্তুৱে ইয়াৰ চাউণ্ডবিলাক বা ইয়াৰ প্ৰতিধ্বনিবিলাক শুনিবলৈ সক্ষম হয় আল্ট্ৰাচাউণ্ড অতি শব্দ 20,000ৰ ওপৰৰ ফ্ৰিকুৱেন্সিক চাউণ্ডবিলাকক আল্ট্ৰাচাউণ্ড বা অতিশব্দ বুলি ধৰা যায় আৰু এই চাউণ্ডসমূহো মানুহৰ কাণত নপৰে বা এটা সময়ত মানুহে নুশুনা হৈ পৰেগৈ ইয়াৰ তলৰ চাউণ্ডসমূহে মানুহে শুনিবলৈ সক্ষম হয় কিন্তু অতিশব্দসমূহ কিছু জীৱ জন্তুৱে শুনিবলৈ সক্ষম হয় যেনে ধৰক বাদুলি কুকুৰ ডলফিন এনেধৰণৰ জীৱ জন্তুবিলাকে সেই অতি শব্দটো তেওঁলোকে শুনিবলৈ সক্ষম হয় আৰু যাৰ কাৰণে কুকুৰক আপোনালোকে হয়তো বহুতে জানে যে কুকুৰক ট্ৰেইনিং দিবৰ কাৰণে যিটো হুইচেল ব্যৱহাৰ কৰে সেই হুইচেলটো একচুৱেলি 20,000 হাৰ্টছৰ ওপৰৰ ফ্ৰিকুৱেন্সিৰ এটা চাউণ্ড হয় যিটোৰ জৰিয়তে কুকুৰক ট্ৰেইন আপ কৰোৱা হয় গতিকে বন্ধুসকল এতিয়া আমি ওৱানৰ পৰা 1,000,000 হাৰ্টছৰ শব্দৰ এটা নমুনা শুনি চাওঁ আহক হেডফোন ব্যৱহাৰ নকৰিব আপোনাৰ কাণৰ ক্ষতি হ'ব পাৰে আৰু আপুনি আপোনাৰ ভলিউমটো বেছি কৰি শুনক বলক আমি আৰম্ভ কৰোঁ টুৱেণ্টি থাউজেণ্ড হাৰ্চ অতিক্ৰম কৰাৰ পাছত আপোনালোকে ইয়াৰ চাউণ্ড শুনা পোৱা নাছিল যদিও আপোনালোকৰ কাণত কিন্তু ইয়াৰ প্ৰতিধ্বনি বা ইয়াৰ ৱেভটো আপোনালোকৰ আহি আছিল আৰু আপোনালোকৰ কাণৰ পৰ্দাত এই ৱেভৰ প্ৰতিক্ৰিয়া
চলি আছিল। গতিকে বন্ধুসকল, যদি আপোনালোকৰ ভিডিওটো ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ মোৰ এই চেনেলটোলৈ আহিছে তেখেতসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ পৰৱৰ্তী ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পাই থাকে।